বন্ধু মানে কি খাব মই ভালে মই এটা মোক স্বাগতম জনাইছোঁ মই আজি ঘৰতে বনাব লৈছোঁ পেৰা মেৰিগল্ড কেনেকৈ বনাইছোঁ পেৰা বলক আপোনালোককো দেখাইছোঁ এতিয়া মই মেৰিগল্ড পেকেট লৈছোঁ পেকেটটো খুলি পিনি বিস্কুটখিনি মই প্লেটত উলিয়াই লৈছোঁ মই চেনি এবাটি লৈছোঁ আৰু পাউডাৰ গাখীৰ লৈছোঁ বিস্কুটখিনি মিক্সিত পিচি আনিম এতিয়া আৰু মই চেনিখিনিও মিক্সিত পিচি ল'ম এয়া মই মিক্সিত পিচি মেলি আনিলোঁ বিস্কুটখিনি এতিয়া মই কাঁহী এখনত উলিয়াই লৈছোঁ যিহেতু বাটিটোত মঠিবলৈ সৰু হ'ব এতিয়া মই পাউডাৰ গাখীৰখিনি দি লৈছোঁ আকৌ এটা চেনিখিনি দি ল'ম এতিয়া চেনি বেছি নাই দিয়া যিহেতু বিস্কুটটো মিঠা আৰু গাখীৰটো মিঠা আছে মই অকণমান দিম বেছি নিদিওঁ চেনি এতিয়া মই এইখিনি ভালদৰে মিহলাই ল'ম এতিয়া মই ঘিউ 2 চামুচ দিম যেহেতু ঘিউ দিলে মানে সোৱাদটো অকমান ধুনীয়া লাগে ঘিউ দিয়াৰ পিছত আকৌ মই মিহলাই লৈছোঁ ঘিউ গাখীৰ আৰু বিস্কুটখিনি ভালদৰে মিহলাই লৈছোঁ এতিয়া মই গাখীৰ এগিলাচ লৈছোঁ গাখীৰখিনি আপোনালোকে সৰহকৈ ঢালি নিদিব কাৰণ ঢিলা হৈ যাব অলপ অলপকৈ দিব আপোনালোকে গাখীৰখিনি অলপ অলপ গাখীৰ দি পিনি আপোনালোকে সানি থাকিব আপোনালোকে এনেকৈ সানি থাকিব গাখীৰ বেছি নিদিব গাখীৰ বেছি দিলে মানে ঢিলা হৈ যাব মঠিব নোৱাৰিব আলহী আহিলে আপোনালোকে এনেদৰে বনাই মেলি খুৱাব পাৰিব বহুত টেষ্টি হয় আৰু সহজতে বনাব পাৰি কাঁহীখনৰ পৰা উলিয়াই মেলি মই বাটিটোত আৰু মানে মঠি লৈছোঁ অলৰেডি মোৰ মঠি মেলি হৈ গ'ল আৰু আপোনালোকে যদি হাতত যদি লাগি ধৰে আপোনালোকে ঘিউ অলপমান লগাই ল'ব ঘিউ লগালে মানে হাতত লাগি নধৰে এয়া মোৰ হৈ গৈছে পেৰা এতিয়া মই প্লেটখনত উলিয়াই থৈছোঁ এয়া মোৰ পেৰা হৈ গৈছে আপোনালোকৰ ঘৰতে বনাই মেলি খাব পাৰিব 5 মিনিটতে হৈ যাব এয়া মোৰ পেৰা হৈ গ'ল চাওকচোন দেখিবলৈ ইমান ধুনীয়া লাগিছে খায়ো বহুত টেষ্টি খাবলৈও বহুত টেষ্টি আছিলে আপোনালোকে এনেকৈ ঘৰতে বনাই পিনি খাব পাৰিব হোটেলৰ নিচিনা লাগে যিহেতু নিজে বনালে এনেও সোৱাদটো অকণ ভালেই লাগে আৰু মোৰ ভিডিঅ'টো যদি ভাল পালে প্লিজ লাইক শ্বেয়াৰ সাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই